এনেকৈ চুবাই খালে মই ভাল পাওঁ খাই চাবচোন এনেকৈ নিমখ লগাই নেমুটো চুবাই বহুত মজা লাগে আজি ৰাতি ভাত সাজ ৰাইচ অকল আজি মাছ লোকেল মাছ আৰু এইটো মাছৰ পেটুটো ভাতৰ লগত ফ্ৰাই কৰিছে পেটুটো প্ৰথমে পেটুটোকে টেষ্ট কৰি চাই লওঁ মাছৰ পেটুটো মোৰ খুব প্ৰিয় আজি ভাগিন পোৱালি নাই টোপনি ধৰিলে সোনকালে শুই গ'ল বেচেৰাটো ভিডিঅ' কৰিম বুলি কৈছিলে সৰু ল'ৰা ছোৱালী নহয় জানো আজি মাছ বনালে বিলাহী টেঙাৰ লগত বিলাহীও ঘৰৰে বিলাহী লোকেল বিলাহী বুলি কওঁতে সেই সৰু সৰু কণী বিলাহীটো নহয় ডাঙৰ বিলাহীয়ে দিয়ক আৰম্ভ কৰি দিছোঁ দেই ৰাইজসকল অকণমান লোভো লগাই দিওঁ আপোনালোকে যাতে বেয়া চেয়া নাপায় কৃষ্ণ মজা লাগিছে মাছৰ এইটো পেটু ভাতৰ লগত ফ্ৰাই কৰিছে বিৰাট মজা মাছৰ পেটু ৰাইজসকল আপোনালোকে খাই ভাল পায় নে বেয়া পায় মই হ'লে বহুত ভাল পাওঁ অকণমান তিতিকি ভাৱটো আহে বাৰু তথাপিও তাৰ সোৱাদটো বহুত বেলেগ মিৰিকা মাছ মিঠা অকল মই ভাত খাই থকা নাই এইফালে তিনিগৰাকী আছে কেমেৰা বেকলাই দিয়ে নুঠে বোলে কেমেৰা আগত এইফালে মায়ে আছে এইফালে মানুহজনী আছে এদিন ভণ্টি দেখুওৱা নাই আপোনালোকক বজাৰৰ পৰা চালানী মাছ খোৱাতকৈ 2 টকা বেছি ল'ব লোকেল মাছ খোৱাই ভাল চালানী মাছ খাই সোৱাদো নাই আকৌ একো আপোনাৰ দেহৰ কাৰণে একো প্ৰফিটো নহয় কাম নাই মানে একো এনেই পইচাকেইটা দি খোৱাহে হয় কত দিনৰ বা মাছ সেইবিলাক আমিতো নাজানো হয়নে নহয় ৰাইজসকল আমাৰ যিটো থলুৱা যিটো লোকেল মাছ তাৰ সোৱাদৰ লগত বেলেগে পাত্তা কেতিয়াও নাপায় আজি মনটো অলপমান বেয়া লাগি আছে কিয় ভাগিন পোৱালিটো নাই সি থাকিলে অকণমান জমনিও হয় ভালো লাগে বেচেৰাটো আজি টোপনি ধৰিলে যে শুই গ'ল মাছটো আকৌ মোৰ বিশেষকৈ বহুত প্ৰিয় যদি বোলে কয় কেতিয়াবা বোলে আজি ভাত খাব নালাগে মাছকে খাবি মই নহ'ব বুলি কেতিয়াও নকওঁ হ'ব বুলিয়ে ক'ম মাছটো খাই মই বহুত ভাল পাওঁ শুকান মাছ নাখাওঁ শুকান মাছ মই বহুত বেয়া পাওঁ বা এডাল ভোট জলকীয়াও মাছৰ আঞ্জা জ্বলা হৈছে আগৰ দিনৰ কথালৈ মনত পৰে আগতে মায়ে মাছ ভাজি থাকে মই ওচৰতে বহিলোঁ খাই থাকোঁ লোকেল মাছৰ লগত যদি পেটুটো নহয় মাছ খোৱাতকৈ নোখোৱাই ভাল খাই হ'লেই নে নিমখ অকমানো দে হৈ গৈছে একেবাৰে শেষত নেমুকণ নেমুকণ খোৱাৰ ষ্টাইলটো অলপ বেলেগ ধৰণৰ দেই ৰাক্ষস চাক্ষস মাৰি যাতে কমেণ্ট চমেণ্ট নিদিয়ে এনেকৈ চুবাই খালেহে মই ভাল পাওঁ
খাই চাবচোন এনেকৈ নিমখ লগাই নেমুটো চুবাই বহুত মজা লাগে হৈ গৈছে আৰু বাৰু ৰাইজ সকল থেংক ইউ ফুল ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব ভাল পালে লাইক কমেণ্ট সকলো কৰি দিব দেই ধন্যবাদ জ্বলা বহুত জ্বলা ফৰফৰাই গৈছে